রয়েছো নয়ালি ঢেকিয়াজুলি আর গাড়ি চাই নাই আর যাব ওলাইছো তিতাবর আজি বন্ধু আকাশতর কিবা নতুন শপ এখন খুলব সো তার গিয়ে আছো। নমস্কার বন্ধু, স্বাগত জানালো অন্য ভিডিওলে এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আর এটা গিয়ে আছো তিতাবরলে, এতালে মেজিক এখনো দেখা নাই বা যি কি নক পাই লগে তিতাবর। ওকে আহি পালো আর এখন আছে আকাশতর নতুন মিঠাই দোকান আর এটা আছে ভিনদেজ আর এফালে সানিদা আর আমি বহুত দেরি বহিল দশটা কি কম সবে দেখাই আছে, সানিদা অবিলাস অন্যম অঙ্কুৰ সবে দেখাই আছে। এদিন আহিম বা নিউ কালেকশন আহিম চাবলৈ দেই। বৰফি সুইটস মই ফিটা কাটিব লৈছো। মই তোমালোক দুইগৰাকীকে বহুত বহুত শুভেচ্ছা জনাইছো। লগতে আৰু এটা অনুৰোধ কৰোঁ ফিটা কটাৰ আগতে যে চুগাৰ ফ্ৰী মিঠাইৰ ওপৰতো কনচেনট্ৰেট কৰাটো উচিত। আজিকালি চবেই চুগাৰ থাকিলেও নাথাকিলেও খায়। যিয়ে নহওক দুয়োগৰাকীকে বহুত বহুত শুভেচ্ছা জনাইছোঁ। এইজনে সেইজন যিজনে আমাক নিমন্ত্ৰণ কৰি দুঘণ্টা আঢ়ৈ ঘণ্টা ৰখা থাকে। আগতে যেনেকৈ আড্ডা মাৰি বহি থাকিছিলে, আজিকালি কিন্তু বহুত কম বয়সৰ ল'ৰা ছোৱালীয়ে বহুত কাম কৰে, কৰ্মমুখী হৈছে। আৰু ভাল লক্ষণ যে এটা পঢ়া শুনা কৰি কোনোবাই চাকৰি দিব বুলি অপেক্ষা নকৰি নিজৰ ভৰিৰ ওপৰত হোৱাটো বহুত ডাঙৰ কথা। যিকোনো উপায়েৰে যি কাম কৰি নিজৰ ভাল লাগে সেইমতে নিজে সংস্থাপনটো নিজে বিচাৰি গৈছে বহুতে। আৰু বিশেষকৈ লকডাউনে বহুতক শিকায়ো দিলে আৰু সেইকাৰণে মোৰ ভাল লাগিছে। আৰু এই সূত্ৰে মই তিতাবৰবাসী ৰাইজক প্ৰথমতে মই ধন্যবাদ জনাইছোঁ। আপোনালোকৰ সহযোগত মই ইয়াতে কৰি থাকিব পাৰিছোঁ। আৰু সকলোকে মই এটা কথা আৰু জনাব খুজিছোঁ যে আপোনালোকৰ মাজৰ যিসকল নতুন চাম আছে বা যিসকলে অভিনয় কৰিব ইচ্ছা কৰে, সুযোগ পোৱা নাই, তেনেকুৱা বহুত মানুহক মই অভিনয় সুযোগ দি আছো, অভিনয় কৰাই আছো, আগলৈও কৰাই যাওঁ। আপোনালোকৰ ভোক লাগি আছে এতিয়া, মিঠাই দেখি ভোক লাগিছে নেকি? মিঠাই দেখি ভোক লাগিছে কি? আচ্ছা গাড়ী চাই পেকেট লাঞ্চ আৰু এটা লাগে বেলুনৰ কাটি কেটলান খালি একদম ধুনীয়া গাঁও পানী। আৰু এইফালে কিবা কিবি আছে, মিঠাই আছে, কেক আছে। এতিয়া এই অংকুৰে কি লোৱা এতিয়া অংকুৰ? আচ্ছা আচ্ছা, এইবোৰ অংকুৰে লৈ আছে এতিয়া খাই। আৰু এইখনে আজি মুকলি হ'ল তিতাবৰত আকাশতৰ বৰফি সুইটস নামৰ এই মিঠাই দোকানখন। চ' ইণ্টেৰিয়ৰটো অকণমান দেখাই দিছোঁ, ভিতৰত কি কি আছে। এইপিনে বেকাৰী আছে আৰু এইফালে কেক পাব। আৰু A few moments later. Okay, আৰু আকাশতৰ বৰফি সুইটস ধুনীয়াকৈ অপেনিং হ'ল। আৰু এতিয়া আহিলোঁ ঘুগুনি খাবলৈ। এখন ঘুগুনি মিছন ঘুগুনি বোলে বোলে ফেমাছ হয়। আচ্ছা, আৰু ইয়াৰ বোলে অংকুৰৰ মিছন বুনিয়া নহ'লে আকৌ বুনিয়া বুজিয়া ল'বগৈ। এতিয়া হৈ গ'ল ঘুগুনি।
আৰু এখন কি ইয়াত ফেমাস নেকি ভাল লাগে খাই আচ্ছা তো আমি এটা টেস্ট কৰি চাওঁ সাইগল আলু সব গুগুনি বঢ়িয়াকে খাই লওঁ খাই কেনেকে লাগিলে মজা এটা সেই অংকক ইয়াত আহিলো খালো বলো গুগুনি এতিয়া বাই বাই এতিয়া বোলা এতিয়া গৈ গৈ থাকো আমি এতিয়া যোৱাত যাওঁগে তো এতিয়া ঘৰ যাম আৰু সেই ঘৰ পালেহি আৰু এইটো আছিলে এটা সৰু ভিডিঅ' আজিৰ দিনটোৰ চ' ভিডিঅ'টো যদি ভাল লাগিলে মানে লাইক কৰিব কমেণ্ট কৰিব যিসকল আজি মোৰ চেনেলটো নতুন পালে প্লিজ চেনেল ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব চ' আকৌ এটা নতুন ভিডিঅ'ত লগ পাই আছোঁ টিল দেন টাটা বাই বাই